40,000 টুকুৰাৰ কণী উৎপাদন। প্ৰায় 5 বছৰ ধৰি কঠোৰ পৰিশ্ৰম আৰু সংগ্ৰাম বঙাইগাঁৱৰ এজন ব্যৱসায়ীৰ। বঙাইগাঁও জিলাৰ ইপৰাবাৰীত আছে উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত সৰ্বাধিক কুকুৰাৰ কণী উৎপাদন কৰা এক বৃহৎ ফাৰ্ম। কুকুৰাৰ কণী উৎপাদনৰ ক্ষেত্ৰত আজিও পিছ পৰি আছে অসম। ঠিক তেনে সময়তে এইখন অসমতে এক নতুন যাত্ৰাৰ শুভ আৰম্ভণি কৰিছে অতুল ঘোষ নামৰ এজন ব্যৱসায়ীয়ে। অন্ধ্ৰপ্ৰদেশৰ পৰা বিজ্ঞানসন্মতভাৱে কুকুৰাৰ পালন আৰু কণী উৎপাদনৰ প্ৰশিক্ষণ গ্ৰহণ কৰি বিশেষজ্ঞৰ সহায়ত অতুল ঘোষে আৰম্ভ কৰিছে এই ব্যৱসায়। আজিৰ দিনত প্ৰায় 50,000 কুকুৰাই নিজৰ গড় হিচাপত প্ৰায় 40,000 কণী পাৰে এই ফাৰ্মখনত। কিন্তু এই কণী অকল বঙাইগাঁও আৰু গোৱালপাৰা জিলাৰ চাহিদাহে পূৰণ কৰিবলৈ সক্ষম হৈছে। সেয়েহে লাভজনক ব্যৱসায়ৰ লগত জড়িত হ'বলৈ উদ্যোগীসকলক আহ্বান জনায় অতুল ঘোষে, কিয়নো অসমক নিজৰ প্ৰয়োজন হয় প্ৰায় 1.5 কোটিৰো অধিক কণীৰ। কুকুৰা প্ৰতিপালনৰ পৰা আৰম্ভ কৰি পেকেজিঙলৈকে সকলো নিজেই চোৱা চিতা কৰে অতুল ঘোষে। গ্ৰামৰ কুকুৰাবোৰত যাতে কোনো ধৰণৰ জটিল ৰোগত আক্ৰান্ত হ'ব নোৱাৰে তাৰ প্ৰতিও বিশেষ যত্ন লোৱা হয় এই ফাৰ্মখনতে। অভয়পুৰীৰ পৰা ইনামুল আহমেদ, এনি 365 লাইভ। প্রতিদিন প্রায় 33,000 লেইং মুরগি আছে 40,000। চিকিৎসার কারণে কি কি ব্যবস্থা করা হয় এখানে? চিকিৎসার কারণে বিভিন্ন সময় বিভিন্ন রকম রোগ আছে, সেই সেই প্রিপারেশনটা দেখে আমরা ওষুধপত্র দিই, দাওয়াই দিতে হয় সেইভাবেই। এখান থেকে কণী সাধারণত আসামে আমাদের সমস্তটা তো দেওয়া সম্ভব নয়, তবে আমরা বঙাইগাঁও ডিস্ট্রিক্টে বেশি দিই, তারপরে আপনার বরপেটা ডিস্ট্রিক্টে দিই, আর আপনার হচ্ছে গোয়ালপাড়া ডিস্ট্রিক্টে দিই। এই তিনটে ডিস্ট্রিক্টে আমরা দিই, তাও সব জায়গা দিতে পারি না। অলসান কভার করিবার গতে মোটামুটি কিমানমান কণীর প্রয়োজন আছে এখন এখানে আমাদের আসামে? প্রায় তো প্রতিদিন প্রায় 4-5 কোটি হচ্ছে ডিমের প্রয়োজন অল আসাম।
আপোনালোকৰ যিটো মূল কুকুৰা যিটো ফাৰ্ম হয় এইটো তোমাৰ কিমান দিন ধৰি ইয়াতে চলি আছে? চাৰি বছৰতকৈ বেছি। চাৰি বছৰ বেছি হয়। আৰু ইয়াতে কিমানটামান কুকুৰা আছে ইয়াতে? 40,000। 40,000। আৰু দৈনিক কিমানটাকৈ কণী উৎপাদন হৈ আছে ইয়াতে? বৰ্তমান 33,000। 33,000 পাৰ ডে। পাৰ ডে। আৰু আপোনালোকৰ কণীবিলাক বৰ্তমান কোন কোন ঠাইত মানে চেলিংটো হৈ আছে? বঙাইগাঁও ডিষ্ট্ৰিক্ট, গোৱালপাৰা ডিষ্ট্ৰিক্ট আৰু বৰপেটা ডিষ্ট্ৰিক্ট, মানে এই তিনিখন জিলাতে হৈ আছে। হয়, তথাপিতো ফুল্লি কভাৰ কৰিব পৰা নাযায়। এই ধৰক যিখিনি আমাৰ ইয়াৰ পৰা উৎপাদন হয় এইখিনি এই তিনিখন ডিষ্ট্ৰিক্টত মোটামুটি ভাগ হৈ গৈ আছে। আৰু গোটেই অসমখন কভাৰ কৰিবলৈ গোটেই মানে কিমানমান কণীৰ প্ৰয়োজন হ'ব দৈনিক? এইটোতো মই সঠিক নাজানো, তথাপি আনুমানিক আনুমানিক 2 কোটিতকৈ বেছি।